আৰম্ভ হৈ গৈছে নিৰ্বাচনী প্ৰচাৰ অভিযান এক প্ৰকাৰ কংগ্ৰেছে যদি বাগানে বাগানে সৰে সৰে সাঙে সাঙে যাত্ৰা কৰিছে বিজেপিয়েও বিভিন্ন ধৰণৰ অনুদান বিতৰণ বা কিছু আন সাহায্য আগবঢ়োৱা কাৰ্যসূচী কিছু বিজেপিয়ে চলাই গৈছে আৰু ইয়াৰ মাজতে কি হৈছে এই যে বাগ যুদ্ধ পলিটিকেল সুপতি এতিয়া এক প্ৰকাৰ টুংকত উঠিছে এক প্রকার যে নির্বাচনী বাকযুদ্ধ আরম্ভ হয়ে গেছে কংগ্রেসে যুব যাত্রা কার্যসূচী উলিয়াইছে কংগ্রেসের এই কার্যসূচী তীব্র কটাক্ষ করেছে বিজেপি নেতায় বিজেপিয়ে হিতাধিকারী সৃষ্টি করা বলে কংগ্রেসে একটা অভিযোগ আনি কংগ্রেসে এই ধরনের বিভিন্ন সময় মন্তব্য করা কংগ্রেসী নেতাক দেখা গেছে কিন্তু ইয়ারে উত্তর দি মন্ত্রী পীযূষ হাজরিকায় কলে যে তেওঁলোকে যে লক্ষ্মী নামৰ আসনি এখন দিব সেয়া বাৰু কি এই প্রশ্ন পীযূষ হাজরিকাৰ অসমৰ ৰাইজক সেৱা কৰা বা সহায় কৰাটো লক্ষ্য নহয় কেনেকৈ কেইটামান পইচা ঘটিব পাৰি তেওঁলোকৰ সেইটোহে লক্ষণ আনহাতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এইবাৰ কংগ্ৰেছক এইধৰণে কটাক্ষ কৰিছে যে চাঙে চাঙে লোৱা কাৰ্যসূচীৰ পূৰ্বে পৰম্পৰা শিকি কংগ্ৰেছে ল'ব লাগিছিল চাঙে চাঙে ঘূৰাৰ আগতে অন্তত আমাৰ মিচিং মানুহৰ চাঙত কি হয় কি সংস্কৃতি কেনেকৈ পৰম্পৰাৰে ৰক্ষা কৰিব সেইটো শিকি যাব লাগিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কলে যে পৰম্পৰা নজনাৰ বাবে কংগ্ৰেছে শিৰত ল'বলগীয়া কাপোৰখন ধৰি থৈছে এই ধৰণে কংগ্ৰেছক কৰিছে তীব্ৰ কটাক্ষ মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীয়ে কলে যে কংগ্ৰেছ চৰৰ বাবেহে পাৰফেক্ট অসমীয়া মানুহৰ মাজলৈ যোৱাৰ বিপৰীতে পৰিৱৰ্তে কংগ্ৰেছ চৰলৈহে যাওক বুলি কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা প্ৰথমে চৰে চৰে যাওক তেওঁলোক চৰৰ কাৰণে পাৰফেক্ট মানুহ চৰত কোনো অসুবিধা নহয় তেওঁলোকে ক'ত লুঙি পিন্ধে ক'ত টুপি পিন্ধে ভালকৈ বুজি পায় গতিকে লুঙি আৰু টুপিৰ ব্যৱহাৰটো তেওঁলোকে জানে গতিকে চৰে চৰে যাওক তাত আপত্তি কৰিব লগা নাই কিন্তু মিচিং মানুহৰ চাঙে চাঙে যাবলৈ লাগিলে মিচিং মানুহৰ প্ৰতিটো পৰম্পৰা জানি লোৱাটো দৰকাৰ ইফালে কংগ্ৰেছক এইধৰণে কটাক্ষ কৰি যোগ দিলে লগতে বিজেপিৰ আন এগৰাকী নেতা সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই পবিত্ৰ মাৰ্ঘেৰিটাই কলে যে কংগ্ৰেছে পাহাৰে পাহাৰে ভৈয়ামে ভৈয়ামে এইধৰণে গৈ ক্ষমা খোজাহে উচিত তেওঁলোকে এতিয়া পাহাৰে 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 ভৈয়ামে বাগানে বাগানে আমাৰ জনগোষ্ঠীয় আৱাস গৃহমত চাঙে চাঙে গৈ ক্ষমা খোজা উচিত পবিত্ৰ মাৰ্ঘেৰিটাৰ লগতে কলে যে ইংৰাজে যিধৰণে শোষণ কৰিছিল কংগ্ৰেছে আজি প্ৰায় 60-65 বছৰ ধৰি এইধৰণে শাসন আৰু শোষণ কৰিহে আহিছে সেইবাবে ক্ষমা খোজা উচিত ইংৰাজে শোষণ আৰু শাসন কৰাৰ পিছত কংগ্ৰেছে বিগত 60-65 বছৰ যি শোষণ আৰু শাসন কৰিলে সেই পাপৰ বাবে ক্ষমা খোজাটো উচিত তেওঁলোক যাওক গৈ খালি ক্ষমা খোজক আৰু বিগত 60-65 বছৰ যিখিনি কাম তেওঁলোকে কৰিব পৰা নাছিল সেই কামখিনি বিজেপি চৰকাৰে মোদীদেৱৰ নেতৃত্বত কিদৰে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে কৰি আছে সেইখিনি চাই আহক সৰজমিনভাৱে তেওঁলোকলৈ ইচ্ছা আছে যি নহওক নিৰ্বাচনৰ দিন এক প্ৰকাৰ চমু চাপিছে নিৰ্বাচনী প্ৰেক্ষাপট এক প্ৰকাৰ তৈয়াৰ হৈ গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত কি হৈছে এই ধৰণৰ মুখ চুপতি ৰাজনৈতিক দলৰ মাজত নেতাৰ মাজত বাঢ়ি যোৱা দেখা গৈছে অনাগত দিন কেইটাত হয়তো আৰু অধিক মুখ চুপতি বাঢ়িবহে Yeah.